কৃষ্ণ, আজিৰ ভিডিঅ'ৰ দৰ্শকক প্ৰথমতে মই সেৱা জনাইছোঁ আৰু মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাই আছোঁ। আৰু আজি মানে আমাৰ নামঘৰত বৰসবাহ আছে, ৰাতিলৈ ভাওনা আছে আৰু মই এতিয়া বৰসবাহলৈকে ওলাই আহি আছোঁ। আৰু সম্পূৰ্ণকৈ ভিডিঅ'টো চাব, অলপো স্কিপ নকৰিব। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আমি নামঘৰ আহি আছোঁ আৰু ইয়াৰ পৰিৱেশ দেখাম সকলোখিনি, তো চাই থাকিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ। এয়া হৈছে কাকডুঙা নতুন নামখাতাল গাঁৱৰ নামঘৰৰ বৰসবাহৰ দৃশ্য। ইতিমধ্যে নাম গাই পেলাই উঠি গৈছে। Thank you.
Yeah.
সেলফি লেলে ভাওনা আছে না তুমি আজি মোক ঘুগুনি খাব লাগিব, ডিম খাব লাগিব আৰু পকৰি খাব লাগিব আৰু চানা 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 মানে যি ওলাই আৰু চবৰে খুৱাব লাগিব এতিয়াই বুকটো কৰি আছো যেনিবা মই খাব লাগিব ৰাতিলে এনেই উঠিয়ে যাব উঠিয়ে যাব আৰু অলৰেডি এয়া কৃষ্ণা ভাই ভকত এইটো কি হয় এইবোৰ কি হৈছে এই কি হ'ল হা হা নাই পোৱা সবকে থাইছো কৃষ্ণ ভাবি কি খাইছা হা অথনি যে ৱনিখন লৈছিলা এতিয়া অকণমান লৈ দিয়াচোন ৱনিখন ল'বা নাই অঁ ৱনিখন লৈ দেখাই দিয়া অঁ অঁ ন ধুনীয়াকৈ লোৱা অঁ ইমান ধুনীয়াকৈ পিন্ধিছা এইখন কি চাদৰ মেখেলা নাই কোনে পিন্ধাই দিলে মায়ে পিন্ধাই দিলে ৱা ধুনীয়া নিছে দেই ৱনিখন ইয়াত যে লৈছে তেনেকৈ লোৱা অঁ এটি এজনীহে অঁ এয়া চবকে থাকিছো পাই সবকে উঠাই দিছো দেখাম দেখাম এয়া চকী সুন্দৰকৈ ভকতসকল বহি আছে এয়া খাবলৈ দিছে পাত পাৰিছে আৰু আৰু সুন্দৰকৈ ভকতসকল বহি আছে খোৱাৰ দৃশ্য এয়া এয়া চাওক ঘৰমৰীয়া পাত পাৰি থৈছে আমাৰ নামঘৰৰ গাঁৱৰ মানুহৰ পাত এয়া মিঠৈ দিছে ইয়াতে ইমান ধুনীয়াকৈ সজাই থৈছে চাওক এভাগ এভাগকৈ ইয়াৰ পিছৰ দৃশ্য এয়া আমি বন্তি জ্বলালোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ সেৱা ল'লোঁ আৰু আপোনালোকৰ কুশল কামনা কৰিছোঁ ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ ভগৱানে কুশলে ৰাখক কৃষ্ণ কৃষ্ণ।